ফেসবুকত হিহা নাই মিটিংত মামা নাই চ্যানেলত হরবাদা নাই জুবিনৰো খবৰ নাই বৰ বৰিং আমাৰ এই হুকুৰালিটো কত মৰিল গৈ জানো Hello guys, tu hokolure khobor baru bhalne. Amar ei channel tur video bilak chai jodi apunaloke bhal pai tene hole like comment share koriba aru subscribe je hokole kora nai subscribe tu korilo. Tetia ha notun notun video pai thakibo. Tu okon manu polom na kori aji re funny memes video tu apunaloke enjoy koro. Relax papi. Corona hi geisi ei baru porikha na taka pass korba parbi ki jani. নির্বাচন হেক এতিয়া বলে বজারত দাম দর আরম্ভ হইছে অপেক্ষা মাথো দুই মেৰ এনেইটো মোৰ গোটেই পৃথিৱী ঘূৰাৰ মন কিন্তু বিছনাৰ পৰা উঠি গৈ পাকঘৰত পানী এগিলাচ খাবলৈ এলাহ লাগে সেইটো বেলেগ কথা বাৰু পান কাৰ্ড বাপৰে বাপ এনেকৈ পান কাৰ্ড বনাই ব্রেকআপ হৈছে তেন্তে আকৌ প্রেম করা খেলত হারা জিকা থাকে হেই বুলি তুমি খেলা এড়ি দিবা নেকি ডাঙর ডাঙর কোম্পানিয়াও মোক রিকুয়েস্ট করে প্লিজ রিসার্চ ইয়োর অ্যাকাউন্ট কিন্তু মই গুরুত্বই নিদিও সকলো ছোৱালীয়ে মম পিজ্জা ভাল নাপায় কিছুমানে বেঙেনা খাইও ভাল পায় মনত বিহু বিহু ভাব নতুন কাপোৰৰহে অভাৱ আমি বৰ বিচিত্ৰ দেশত বাস কৰোঁ য'ত কুকুৰ মাৰিলে চকু পানী ওলায় কিন্তু ছাগলী কাটিলে জিভাৰে পানী ওলায় পৰিলো পৰিলো আ মই মুখ ধৰিলো আ হেই বুলি মই গছৰ ওপৰৰ পৰা পৰা নাই প্ৰেমতহে পৰিছো তে গাইছ আজি ভাই ভিডিঅটো আচলতে ইমানেই আছিলে আশা কৰো ভিডিঅটো চাই আপোনালোকে ভাল পালে তে যদিহে আশা কৰি ভাল পালে তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলে ছাবস্ক্ৰাইবটো কৰা নাই কৰক আৰু ছাবস্ক্ৰাইবটো কৰি কাষতে থকা ঘণ্টাটো কিন্তু বজাই দিব লগতে ইনষ্টাগ্ৰামত যিসকলে ফলো কৰা নাই সেইসকলে কৰি লওক টি আৰ দিয়া জিন্তু বুলি আছো লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তো আপোনালোকৰ পুনৰ অন্য এটা ফানি মিমছ ভিডিঅ' লগ পাম তো আজিলৈকে এৰিলো বাই বাই আৰে মুকেশ ফাইনেলি কিবাকে হ'ল দে সপোনটো পূৰণ বাপৰে মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা ঘৰ চাবা আহ মংগলদৈতা জেপৰ আছে 50 টকা সপোন দেখো 500 টকীয়া খাই আছো কেপি ফিলিং চাইছো ৰজনীৰ টানি আছো বিৰি সপোন দেখিছো চিগাৰেটৰ লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা দাদা অলপ দিব নেকি দিব নেকি